আজি সপ্তমী আৰু সপ্তমী পূজা ইতিমধ্যে সম্পন্ন হৈছে পুৱাৰ ভাগতে এই পৰ্ব যেতিয়া এই বৈদিক যিসমূহ সময় আছিল সময় ইতিমধ্যে পাৰ হৈছে আৰু বোকাখাটৰ 112 বছৰীয়া এই পূজা মণ্ডপত ইতিমধ্যে সপ্তমী পূজা সম্পন্ন হৈছে আমি দেখুৱাইছোঁ পুৱাৰ ভাগত ভক্তপ্ৰাণ ৰাইজ আহিছে সকলোৱে পূজা অৰ্চনা কৰিছে দেৱী মাৰ ওচৰত আশীষ বিচাৰিছে সপ্তমীৰ যি মহত্ব সেই মহত্ব ইতিমধ্যে দেৱী মাৰ ওচৰত পূজা অৰ্চনাৰ জৰিয়তে দেৱী মাক সন্তুষ্ট কৰাৰ কাৰণে ভক্তপ্ৰাণ ৰাইজে লাগিছে উদ্যোক্তাসকলক মই দেখুৱাইছোঁ প্ৰথমতে এয়া বোকাখাট বাৰোৱাৰী পূজা মণ্ডপৰ যিখিনি উদযাপন সমিতি সেই পূজাৰ উদযাপন সমিতিৰ বিষয়ববীয়া এইসকলে অহৰ্নিশে ইয়াত বোকাখাটবাসী ৰাইজৰ সেৱা শুশ্ৰূষাৰ কাৰণে অৰ্থাৎ দেৱী মাৰ ওচৰত আশীষ গ্ৰহণ কৰিবলৈ অহা প্ৰতিগৰাকী ভক্তক যাতে শুশ্ৰূষা কৰিব পাৰে তাৰ কাৰণে তেখেতসকলে প্ৰচেষ্টা হাতত লৈছে আৰু এইখনে এনেকুৱা এখন মণ্ডপ য'ত প্ৰতিগৰাকী ভক্তকে আচলতে ইয়াত আপ্যায়ন কৰা হয় বিভিন্ন মাহ প্ৰসাদ পায়স বা খিচিৰি পৰা আদি কৰি লুচি ভাজি পৰা আৰম্ভ কৰি বিভিন্ন ধৰণৰ প্ৰসাদ ইয়াত বিতৰণ কৰা হয় আৰু এয়া দেৱী প্ৰতিমাৰ সন্মুখলৈ আমি আহিছোঁ এই এই পূজাভাগ 112 বছৰীয়া পূজা ইয়াৰ ঐতিহ্য আছে আহোমসকলৰ যি মোৱামৰীয়া বিদ্ৰোহ সেই বিদ্ৰোহৰ সময়ৰ ইতিহাসৰ সৈতে জড়িত এইভাগ পূজা গতিকে ইয়াত আহোম বিষয়া ফেচেং হাজৰিকাক এজোপা বৰগছৰ তলত হত্যা কৰা হৈছিল সেই পৰৱৰ্তী সময়ত সেইখিনি স্থানতে দেৱী পূজা আৰম্ভ হৈছিল আৰু গতিকে সেই প্ৰবাদ আৰু সেই বিশ্বাস আছে গতিকে তাৰ ইতিহাস সোঁৱৰি এই পূজাভাগ ইয়াত চলি আহিছে মই আমাৰ দেউ ওচৰলৈ আহিছোঁ দেউ আজি সপ্তমী পৰ্ব ইতিমধ্যে সম্পন্ন হৈছে আজি আৰু দিনটোত কেনেধৰণৰ কাৰ্যসূচী আমাৰ যি সপ্তমী তিথি আছিলে সপ্তমী তিথি 5:30 বহিছোঁ 7:23 সমাপ্ত হৈছে এতিয়া দিনৰ ভাগত একো নাই ৰাতি এতিয়া সন্ধিয়া পাঠ হ'ব ইয়াৰ পাছত তাৰপিছত ৰাতিলৈ 10:30 পাছত অৰ্ধৰাতি পূজা হ'ব আজি ৰাতি অৰ্ধৰাতি পূজা অষ্টমী নৱমী আছে দুইভাগ গোটাই 9:23 ভিতৰত সমাপ্ত কৰিব লাগিব এভাগ পুৱা সমাপ্ত হ'ব এভাগ নিশা নহয় নহয় আৰু ছৰ আমি 5:30 বহি দিম অষ্টমী ভাঙিম ভঙাৰ পিছত আকৌ সন্ধি পূজা কৰিম সন্ধি পূজা কৰাৰ পিছত নৱমী পূজা কৰিম নৱমী পূজা সমাপ্ত হ'ব সমাপ্ত হোৱাৰ পিছত হোম কৰিম হোম কৰা সমাপ্ত হোৱাৰ পিছত কুমাৰী পূজা কৰিম কাইলৈ একেদিনাই দুইভাগ পূজা গতিকে এইবাৰ এক এক তাৎপৰ্য আছে আচলতে আজি এই এইবাৰ যি শাৰদীয় দুৰ্গোৎসৱ এই দুৰ্গোৎসৱত একে প্ৰত্যেকটো দিনতে আচলতে দুৰ্ভাগ্য সময় তিথিসমূহ পৰিছে গতিকে সেই বৈদিক সময়সমূহ নীতি অনুসৰি তেনেধৰণে পূজা অৰ্চনা কৰা হৈছে ইয়াত আয়তীসকলক আমি দেখিছোঁ আয়তীসকলে দেৱীৰ নাম ইতিমধ্যে তেওঁলোকে কৰে আৰু মই যিসকল আয়তী আছে মই যদি বাইদেউ দেৱী নাম বা সপ্তমী পূজাৰ এনেকুৱা নাম কিবা আপোনাৰ মনত আছে আমি অলপ গাইছিলোঁ আমি প্ৰথমতে আমাৰ বোকাখাটৰ বাৰোৱাৰী পূজা মন্দিৰৰ পৰা সমগ্ৰ অসমবাসীলৈ তথা ভাৰতবাসীলৈ আমি শাৰদীয় দুৰ্গোৎসৱৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু লগতে আমি মা ভগৱতীৰ শ্ৰীচৰণত আশীষ কামনা কৰিছোঁ যাতে সকলো অসমবাসী বা আমাৰ বোকাখাটবাসী সকলো কুশলে থাকক আমি সেয়া প্ৰাৰ্থনা জনাইছোঁ আৰু এফাকি নাম এখেতে নমো নমো দুৰ্গা দেৱী নমস্তে তাৰিণী তুষ্ট হোৱা জগত মাতা তলৈ কৈ ঈশ্বৰী লক্ষ্মী ৰূপে নাৰায়ণী গৰুৰ বাহিনী তুমি দুৰ্গা দশভুজা শিৱৰ ঘৰিণী এনেধৰণে আচলতে দেৱী মাৰ চৰণত এনেধৰণে নাম ধৰা হয় আৰু সেইধৰণেই দেৱী দেৱী মাক সন্তুষ্ট কৰাৰ কাৰণে চেষ্টা কৰা হৈছে গতিকে ভক্তপ্ৰাণ ৰাইজৰ বা উদ্যোক্তাসকলৰ যি প্ৰচেষ্টা এই প্ৰচেষ্টাৰে বোকাখাটৰ এই ঐতিহাসিক পূজাভাগ চলি আছে সকলোকে শাৰদীয় শুভেচ্ছা জনাইছোঁ আৰু
বোকাখাটৰ যিসমূহ শক্তিপীঠ আছে, যে শ্ৰী শ্ৰী কাকগোসাঁনী থান, বুঢ়ীমাই থান, এই থানসমূহৰ পৰা আমি আমাৰ দৰ্শকক আমি পৰৱৰ্তী যিসমূহ সেই স্থানসমূহৰ যি পূজা, সেই ঐতিহাসিক পূজাভাগ আমি দেখুৱাবলৈ চেষ্টা কৰিম। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।